জীৱনত সুখী থকাৰ এটাই মন্ত্ৰ যে নিজৰ ওপৰত বিশ্বাস ৰাখক অন্যৰ ওপৰত কেতিয়াও নহয় এ পি জে আব্দুল কালামেই কৈছিল যে মেধাৱী হৈ গৰ্ব কৰা একো নাই বদমাছ কিছুমানো মেধাৱী হয় সততা নাথাকিলে সেই মেধা ঘৃণিত সময়ৰ লগে লগে স্বভাৱ সলনি নহয় চৰিত্ৰ সলনি হয় কোনো চৰিত্ৰৱান হয় আৰু কোনো চৰিত্ৰহীন তিনিটা মহান শক্তিয়ে বিশ্বক শাসন কৰে মূৰ্খতা ভয় আৰু লোভ কিছুমান মানুহে তোমাক মূল্য নিদিব সেইটো দেখি তুমি নিজকে মূল্যহীন বুলি কেতিয়াও নাভাবিবা মানুহৰ জীৱনত বেয়া সময় অহাটো খুবেই প্ৰয়োজন নহ'লে বুজিবই নোৱাৰিব যে মুখা পিন্ধা বেইমান মানুহবোৰ কোনবোৰ যিসকল মানুহে সময়ৰ লগত পৰিৱৰ্তন হৈ যায় তেওঁলোকৰ পৰা দহ হাত দূৰৈত থকা উচিত কাৰণ তেওঁলোক সু সময়ৰহে বন্ধু দুঃসময়ৰ নহয় শিক্ষা হ'ল সকলোতকৈ শক্তিশালী অস্ত্ৰ যাৰ দ্বাৰা তুমি বহুত কিবা কিবি পৰিৱৰ্তন আৰু অৰ্জন কৰিব পাৰিবা নিজৰ সময়ক নিজেই নিয়ন্ত্ৰণ কৰক নহ'লে সময়ে আপোনাক নিয়ন্ত্ৰণ কৰিব মানুহৰ জীৱনটো এটা ছবি যিটো আঁকিব পাৰি কিন্তু মুচিব নোৱাৰি অচিন মানুহক মন আৰু সৰু ল'ৰা ছোৱালীক ফোন কেতিয়াও নিদিব নহ'লে গেম খেলিবলৈ আৰম্ভ কৰি দিব যৌথ পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ অকলশৰীয়া সংসাৰত হয়তো বিলাসীকতা কৰা যায় কিন্তু প্ৰকৃত সুখ কেতিয়াও বিচাৰি পোৱা নাযায় প্ৰকৃত সত্য হ'ল আপোনাৰ কষ্টবিলাক একমাত্ৰ আপুনিয়েই বুজিব অন্যই নুবুজে লাগিলে তেওঁ আপোনাৰ নিজৰ আপোনজনেই নহওক কিয় সকলোৰে সম্পৰ্কত তৈয়াৰ হয় আগ্ৰহত আৰু টিকি থাকে ভাল পোৱাত আৰু শেষ হয় অৱহেলাত স্বামী হ'ল জীৱন ৰক্ষা কৰা ঔষধৰ দৰে ভাল হ'লেতো ভালেই আৰু ভেজাল হ'লে জীৱন শেষ সম্পৰ্ক বচোৱাৰ দ্বায়িত্ব যদি অকলে এজনৰ হয় তেনেহ'লে সেই সম্পৰ্ক নৰখাই বেছি ভাল কাৰোবাক যদি বেছি টেক কেয়াৰ কৰা এদিন তেওঁ তোমাক অভাৰটেক কৰি গুচি যাব কোনো মানুহৰ ওপৰত বিশ্বাস গঢ়ি উঠে তিলে তিলে আৰু ভাঙি যায় এটা নিমিষতে মামৰে যেনেকৈ লোহাক নষ্ট কৰে ঠিক তেনেকৈয়ে অহংকাৰে মানুহক ধ্বংস কৰে স্বামী বিবেকানন্দই কৈছিল যে ভক্তি যোগ আৰু কৰ্ম মুক্তিৰ এই তিনিটা পথ সত্যৰ বাবে সকলো ত্যাগ কৰা যায় কিন্তু কোনো কথাৰ বাবে সত্যক ত্যাগ কৰা নাযায়